2021 চনৰ 8 ছেপ্টেম্বৰতে সংগঠিত হৈছিল কমলাবাৰী আৰু নিমাতীৰ মাজৰ যি হোকাব ফেৰী দুৰ্ঘটনা আৰু এই ফেৰী দুৰ্ঘটনাৰ ফলত তিনিগৰাকীকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল আৰু আজিৰ দিনটোত সেই তিনিগৰাকী ব্যক্তিক শ্ৰদ্ধাঞ্জলি জনাই মাজুলীৰ কমলাবাৰী পাৰঘাটৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী চি আৰ পি এফ বাহিনী আৰু এছ ডি আৰ এফ বাহিনী এই সকলোৱে শ্ৰদ্ধাঞ্জলি জনাই তেওঁলোকক কৰিছে আৰু ভৱিষ্যতলৈ যাতে এনেধৰণৰ ঘটনা সংঘটিত নহয় এই জলপথত যাতে পুনৰবাৰ এনেধৰণৰ ঘটনা সংঘটিত নহয় কোনো লোকে প্ৰাণ হেৰুৱাব নালাগে তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে আজিৰ দিনটোত অন্য এক গুৰুত্বপূৰ্ণ ঐতিহাসিক দিন যে মাজুলী আজিৰ দিনটোতে জিলা হৈছিল আৰু আনফালে আজিৰ দিনটোতে এই শোকাব ফেৰী দুৰ্ঘটনাৰ ফলত তিনিগৰাকীকৈ মানৱ সম্পদে নিজৰ জীৱন হেৰুৱাব লগা হৈছিল আৰু বৰ্তমান সময়ত এফালে যদি জিলা দিৱস উপলক্ষে বিভিন্ন কাৰ্যসূচীৰে জিলা দিৱস পালন কৰা হৈছে আনফালে কমলাবাৰী পাৰঘাটত সকলো যাত্ৰী আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী আৰু উপস্থিত সকলোৱে সেই ফেৰী দুৰ্ঘটনা যাতে পুনৰবাৰ সংঘটিত নহয় তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে বিভিন্নজন ব্যক্তি আছে মই মন্তব্য ল'ম আজি আপোনালোকে সেই দুৰ্ঘটনা শোকাব ফেৰী দুৰ্ঘটনা যাতে পুনৰবাৰ সংঘটিত নহওক বা ফেৰী যাতায়াত যাতে সুচলভাৱে হৈ থাকক তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে হয় নিশ্চয়কৈ 2021 চনৰ আজিৰ দিনটোতে আমাৰ নিমাতী কমলাবাৰী পাৰঘাটৰ নিমাতী পাৰঘাটত শাখাত যি আকস্মিক ফেৰী দুৰ্ঘটনা হৈছিলে সেই দুৰ্ঘটনাত তিনিজনকৈ যাত্ৰী প্ৰাণ বিসৰ্জন দিবলগীয়া হ'ল সেয়েহে আমি আজিৰ দিনটোতেই পুনৰ যাতে তেনেকুৱাখিনি দুৰ্যোগৰ পৰা বিৰত আমাক যাতে দুৰ্যোগৰ সন্মুখীন নহয় আমাক নিৰাপদে ৰখাৰ কামনাৰে আৰু যিসকল আমাৰ যাত্ৰীয়ে প্ৰাণ আহুতি দিলে তেখেতসকলৰ স্মৃতিত আজি এগছি আমি ধূপ চাকি জ্বলাই আমাৰ এই কৰ্মস্থানত আমি আমাৰ ইয়াতে থকা চি আৰ পি এফ তথা এছ ডি আৰ এফ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ সমূহ কৰ্মচাৰীয়ে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি নহয় আমাক প্ৰকৃতিয়ে তথা ব্ৰহ্মপুত্ৰ বাবাই নদীত পুনৰ নাও চলাচলৰ ক্ষেত্ৰত কোনো যাতে বিপদ আপদ নকৰাকৈ সুস্থিৰভাৱেৰে চলাচল কৰিব পৰা সুবিধাখিনি দিয়ে তাৰ কামনাৰে আমি সময়গত হৈ আমি শ্বহীদসকলৰ কাৰণে আমি এগছি বন্তি 2021 চনৰ 8 ছেপ্টেম্বৰ আৰু এই সুদীৰ্ঘ তিনিটা বছৰে কিমান সলনি হ'ল আমি জানিম আপুনি কমলাবাৰী ঘাটতে থাকে কিমান সলনি দেখিছে বৰ্তমান আমি প্ৰায় বহুত বছৰ হ'ল ঘাটত দোকান দিয়া নদীখন বাম হৈ গৈছে আৰু খহনীয়া লাগিয়ে লাগি নদীখন চেদিলি এদিলি হৈ গ'ল আৰু আপোনাৰ এতিয়া আগৰ ভাদ মাহত পানী ডাঙৰ হয় নামঘৰ তল যায় নাম ল'বলৈ অসুবিধা হয় এতিয়া ভাদ মাহতে পানী শুকাই নাইকিয়া হ'ল নাও বামত লাগে জাহাজ আহিব নোৱাৰা হ'ল তাৰ মাজতে প্ৰকৃতিৰ মাজতে নাওখন ধুনীয়াকৈ এতিয়া বৰ্তমান চলি আছে আৰু পিছত কি হয় আৰু প্ৰকৃতিৰ কথা এতিয়া আমি ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ যাতে নদীখন সুকলমে অহা যোৱা কৰক যাত্ৰী অহা যাত কৰক আৰু যিকেইজন 2021 চনত যি যাত্ৰী মৃত্যু হ'ল তেওঁলোকৰ কাৰণে আমি প্ৰভু প্ৰাৰ্থনা কৰিছোঁ প্ৰভুৱে যে তেওঁলোকক জীৱটো সদগতি দিয়ে নিশ্চিতভাৱে 2021 চনৰ 8 ছেপ্টেম্বৰৰ পৰা এই সুদীৰ্ঘ তিনিটা বছৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ উদ্যোগত কমলাবাৰী পাৰঘাট আৰু নিমাতীৰ মাজত বহুকেইখন জাহাজ প্ৰদান কৰা হৈছিল ইয়াৰ লগতে পাৰঘাটসমূহত এছ ডি এফ আৰু চি আৰ পি এফ বাহিনী মোতায়েন কৰা হৈছিল বিভিন্ন জাহাজ ইয়াত প্ৰদান কৰা হৈছিল কিন্তু বৰ্তমান সময়ত সেই জাহাজসমূহ বন্ধ হৈ আছে কাৰণ যি নদীপথ যি থাকিব লাগিছিল বা এই নদীপথৰ যেনেদৰে খনন কৰি ইয়াৰ সুচল যাতায়াতৰ ব্যৱস্থা কৰিব লাগিছিল সেইসমূহ কৰা নাই কেনেধৰণৰ যাত্ৰী আছে মই মন্তব্য ল'ম কিমান সলনি দেখিছে আৰু কি কি কৰিলে এই যি যাতায়াত দক্ষিণ পাৰৰ লগত যোগাযোগৰ ক্ষেত্ৰত যি যাতায়াত হাজাৰ হাজাৰ যাত্ৰী অহা যোৱা কৰে কেনেদৰে উন্নত আচলতে যেতিয়া দুৰ্ঘটনা এটা সংঘটিত হয় তেতিয়া বিভিন্ন ধৰণৰ মত দিয়ে বা নেতা পালি নেতাসকলো পাই যায়হি বা বিভাগীয় কৰ্তৃপক্ষৰ যিসকল বিষয়া কৰ্মচাৰী থাকে সকলোৱে তৎপৰতা দেখুৱায় কিন্তু সেয়া আচলতে পাছৰ সময়ত কিমান দূৰ থাকেগৈ তাত এটা প্ৰশ্নবোধক আহি পৰে আৰু এটা কথা ক'ব লাগিব যে
পূৰ্বৰ তুলনাত এতিয়া যথেষ্ট পৰিৱৰ্তন দেখা যায়। ইয়াত এতিয়া ঘণ্টা বজোৱা হয়, ঘণ্টা বজোৱাৰ লগে লগে নাও যাব বা নিৰ্দিষ্ট সময়ত কোনো যাত্ৰী ৰৈ থাকিব নালাগে আৰু আধা ঘণ্টাৰ মূৰে মূৰে বা এঘণ্টাৰ মূৰে মূৰে ফেৰি যোৱা হয়। গতিকে কোনেও সময়ৰ আচলতে ৰাহি হয় সেই ক্ষেত্ৰত ক'ব লাগিব। আৰু লাইফ জেকেটো আছে, কিন্তু লাইফ জেকেটবোৰ পিন্ধেনে যাত্ৰীয়ে সেইটো এটা ডাঙৰ প্ৰশ্ন, কাৰণ লাইফ জেকেটবোৰ লেতেৰা, কোনেও নিপিন্ধে। সেই তেনেকুৱা ধৰণৰ কথাবিলাকত আচলতে থাকি যায়, কিন্তু আচলতে চমক দেখুওৱা যিবিলাক কথা সেইবিলাকত আচলতে যদি গুৰুত্ব নিদি পেলাই সঁচা অৰ্থত যদি যাত্ৰী চিন্তা কৰে, সঁচা অৰ্থত যদি বিষয়া কৰ্মচাৰীসকলে আন্তৰিকতাৰে কাম কৰে, তেওঁলোকে যথেষ্ট কৰে, ৰাতিপুৱাই ওলাই আহে গধূলিলৈকে কাম কৰে, মই সেয়া জানো, কাৰণ ময়ো অহা যোৱা কৰি থাকোঁ নিতৌ। কিন্তু সঁচা অৰ্থত যদি সকলোৱে এনেদৰে এই আন্তৰিক সহযোগিতাটো যদি কৰে, আৰু লগতে কিন্তু কেৱল যে বিষয়া কৰ্মচাৰীসকলেই সহযোগিতা কৰিব লাগিব সেয়া কথা নহয়, যিসমূহ যাত্ৰী আছে সেইসমূহে কিন্তু তেওঁলোকে সহযোগিতা কৰিব লাগিব। আৰু এই ক্ষেত্ৰত দেখা যায় এতিয়া মাজুলীৰ ৰাইজৰ বাবে দক্ষিণপাৰৰ লগত সংযোগী ক্ষেত্ৰত দলংখনেই আছিলে একমাত্ৰ ভৰসা যে দলংখন হ'ব, তাৰপাছত আৰু এনেকুৱা ধৰণৰ খেলিমেলিবিলাক নহয়। কিন্তু দলংখনৰ ক্ষেত্ৰতো দেখা গৈছে যে দলংখন ইমানটা খুটা হৈছে বা সিমানটা খুটা হৈছে বা চলাই থকা এনেকুৱা ধৰণৰ বা বাতৰিবিলাক আমি শুনিবলৈ পাওঁ বা দেখিবলৈ পাওঁ। কিন্তু অলপতে শুনা গ'ল যে শ্ৰমিকসকল ঘূৰি যাবলগীয়া অৱস্থা হৈছে। গতিকে সেইবিলাক ক্ষেত্ৰত যদি বিশেষ পদক্ষেপ লয় চৰকাৰে, যদি প্ৰত্যক্ষ দৃষ্টি নিক্ষেপ কৰে, তেনেহ'লে সেইবোৰ হয়তো মানে দীৰ্ঘম্যাদী হ'ব। যিবিলাক সমস্যা সমাধানবিলাক 3 মাহ বা 2 মাহৰ কাৰণে সমস্যাবিলাকৰ সমাধানৰ পথ উলিয়ালে আকৌ একেটা সমস্যাকে সমাধান কৰি থকাত চৰকাৰৰো সময় লাগে, বিভাগৰো সময় লাগে, বা যাত্ৰীসকলো হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে সেই যিবিলাক পৰিকল্পনা সেইবিলাক বিজ্ঞানসন্মত হ'ব লাগে, নতুন চিন্তাধাৰা হ'ব লাগে। আৰু এটা ভাল কথা যে পাৰঘাটবিলাকত বৰ্তমান যিসকল কৰ্মচাৰী আছে, পুৰণা দক্ষ অভিজ্ঞতা সম্পন্ন কৰ্মচাৰীসকলৰ লগতে অসম চৰকাৰৰ বিভিন্ন বিভাগীয় পৰীক্ষাসমূহৰ দ্বাৰা যিসমূহ পাছ কৰি আহিছে তেনেকুৱা ধৰণৰ আছে। গতিকে সেইসমূহেও যথেষ্ট আচলতে সাৱধানতা অৱলম্বন কৰা আমি দেখিছোঁ, খুবেই ভাল পাইছোঁ। আৰু আজি বেছিকৈ ভাল লাগিলে যে তেওঁলোকে পূজা অৰ্চনাৰ জৰিয়তে ভগৱানৰ ওচৰত, আচলতে ভগৱানেই সকলোৰে মূলতে, গতিকে ভগৱানৰ ওচৰত তেখেতসকলে শৰণাপন্ন হৈছে যে যাত্ৰীসকল নিৰাপদে উভতি আহক। কিন্তু সেই ক্ষেত্ৰত আমি আচলতে বাস্তৱমুখী চিন্তা চৰ্চা কৰিলে চৰকাৰ বা বিষয়াসকলেও ভাল হ'ব। আজি বিশেষকৈ মাজুলী জিলা দিব, গতিকে মাজুলী জিলাখন যাতে এখন পূৰ্ণাংগ জিলা হয়, মাজুলী জিলাৰ ৰাইজে যাতে মাজুলী বুলি যাতে হুমুনিয়াহ কঢ়াৰ পৰিৱৰ্তে যাতে মুক্তকণ্ঠে কিবা এটা ক'ব পাৰে, যাতে সুবিধামতে সকলো পাব পাৰে, তাৰ বাবে সকলোৱে চিন্তা চৰ্চা কৰাটো দৰকাৰী। নিশ্চিতভাৱে মৌলিক যিসমূহ অধিকাৰ সেইসমূহ ৰাইজে পাব লাগে, আৰু ইয়াৰ লগতে যি দক্ষিণপাৰৰ লগত যাতায়াতৰ যোগাযোগৰ যি সমস্যা সন্মুখীন হৈ আহিছে দীৰ্ঘদিনে, সেই সমস্যাসমূহ যাতে নাইকিয়া হয় তাৰ বাবে সকলোৱে আহ্বান জনাইছে। আৰু আজিৰ দিনটোত যি 3গৰাকী ব্যক্তি, পৰিস্মিতা দাস, ডক্টৰ বিক্ৰমজিৎ বৰুৱা আৰু ইন্দ্ৰেশ্বৰ বৰা, এই 3গৰাকীৰ যি মৃত্যুৰ মুখত পৰিবলগীয়া হৈছিল শোকাবহ নাও দুৰ্ঘটনাৰ বাবে, তেওঁলোকৰ আত্মাৰ চিৰশান্তিৰ বাবে বৰ্তমান সময়ত কমলাবাৰী পাৰঘাটত আভ্যন্তৰীণ জল পৰিবহণ বিভাগ তথা ওচৰৰ যিসমূহ ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ী প্ৰতিষ্ঠানৰ গৰাকী, আৰু ইয়াৰ লগতে SDRF আৰু CRPF বাহিনীয়ে প্ৰাৰ্থনা জনালে যাতে পুনৰবাৰ এনেধৰণৰ শোকাবহ দুৰ্ঘটনা সংঘটিত নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।